नमस्कार दादा बैदे भाई भंडी बंधु सकलों के मधुसूतिया यूट्यूब चेनेल स्वागतम आज आम गाँव राइज प्रीति भोज खाने ऊपर से कल्ला से एन एस पी सी सुंदर पिकनिक प्लेस अपना सकते जाने मेन टाउन आम गई आसो एन एस पी सी पिकनिक प्लेस तक सम्पूर्ण 60 किलोमीटर हम और ये आज आम चालक महोदय गाड़ी चलाई आसे आम गोबरा गोबरा सुंदर प्रीति भोज खाने गई आसो जयंत हजरीका ना सिंगार पार्थ दा पार्थ दा मजा मजा नाम तो कह दियक गौरी शंकर ढकाना बालिका युव संघर आज आज देवबार दिन आम गेरुका मुखले ऊल्सा मानने বিগেকে অরিহনাটো আছে আমাৰ বলিন চুতিয়া তেখেতৰ কাৰণে আজি পিকনিকটো উলাইছে আমাৰ গুটে গাঁও নতুন নতুন লৰা আহিছে আজি ভাল লাগিছে ধন্যবাদ আৰু এইফালে আছে আমাৰ হেমন্ত আমাৰ হেমন্ত হৈ গিয়া হয় কৈ দিয়া কত গৈ আছো আমি গেলাম কলা আহি আছো আৰু কম বাকি কি কবা কৈ দিয়া আৰু ঘৰো কামাই কি ক আনন্দ মাজতে পাক অগ্নি লাগ সকলো বজাৰ কৰা হৈ গ'ল কিন্তু মাংসটো লোৱা হোৱা নাছিলে গাহৰি মাংসটো আৰু সবেতো গাহৰি খাই ভাল পায় সেইবাবে গাহৰি মাংস লৈ আছে 360 টকাকৈ দিব আৰু আমি ল'লে নললে নললে কিমান দিব লাগিব নললে 300কৈ দিব চাই ঘূৰি গ'লে চাই ঘূৰি গ'লে এনে কিবা এটা তামোল এখন খাই দিলে হ'ব আমি আহি আহি এতিয়া চাউল ধোৱা পাই গলোহি আৰু চাউল ধোৱাত আমাৰ ল'ৰাসকলে এতিয়া অলপ গনি পানী অলপ লৈ আছে লৈ লৈছে আৰু যোনে যি খায় চিগনেচাৰ ফুলটো এইটো দিয়া চাওক মৰম লাগিছে কিন্তু এই প্ৰজেক্ট যে বনাই আছে তাত পামগৈ না প্ৰীতি ভোজটো খোৱা হ'ব এই ঠাইখিনি চিলেকশ্যন কৰা হ'ব তাৰপিছত দিছ ইজ আৱাৰ টিম আৰু এয়া আমাৰ বুম বুম কেৰাহী চচপেন
নমাই থকা হৈছে এতিয়া দাদা ইংৰাজী নৱবৰ্ষৰ লগতে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ ক'ৰ পৰা আহিছে আপোনালোকে আমি লখিমপুৰ টাউনৰ পৰা আহিছোঁ চিটিৰ লখিমপুৰ অঁ কি বনাই আছে এইটো মাছৰ চব্জি অঁ মাছ ঠিক আছে এনজয় কৰক পিকনিক পাৰ্টি দাদা ক'ৰ পৰা আহিছে ক'ৰ পৰা আহিছে আপোনালোকে পিকনিক পাৰ্টি ক'ৰ পৰা আহিছে আপোনালোকে হা ক'ৰ পৰা আহিছে আমি লখিমপুৰ লখিমপুৰ অঁ খানা বনাই আছেনে তোমালোকে এইটো কি বস্তু গাহৰি কাণ গাহৰি কাণ এইটো কি কৰা হ'ব এতিয়া এইটো এতিয়া পুৰা হ'ব আৰু এইফালে আমাৰ জন্তু এটাই এইটো কি কৰিব গাহৰি কাম গাহৰি মাংস খৰিকাত এইফালে মাছ ফ্ৰাই এইফালে আদা নহৰু এই মনচুতীয়া বগৰী সৰু আছে ইয়াত চাওক কিমান সৰিছে ইমান সৰিছে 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 কিন্তু বুটলি খাব পৰা নাই ইমানেই সৰুৱাই দিছে ৰাইজ মানে মানুহে নাই মানে কিমান বগৰীয়ে বগৰীয়ে গছ একেবাৰে ভৰি আছে কিন্তু খাওঁতা মানুহ নাই আমাৰ তাত হোৱা হ'লে আমি খুব খালো হৈ গৈ আছে খুন্দি খুন্দি পতাত হয়নে আমি প্ৰাঞ্জল ভাই এটা ডিম জুচ খেলিম এতিয়া এক দুই তিনি জিকিলো গাইজ চাই লওক ভাঙি দিলো প্ৰাঞ্জলৰ ডিম কিবা এটা খাই লোৱা দেখা লোৱা এই পানী সোপা ভয় আহিলা অলপ ফুৰি মেলি আহিলোগৈ অলপ কিবা কিবি খাই আহিলোঁ ডিম চিম এতিয়া আমাৰ খানা ঠাইলৈ আহি আছোঁ হ'ব হ'ব আলু বেছি অঁ হৈ গ'ল হ'ল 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 লোকেল মাংস এইফালে গাহৰি খৰিকা গাহৰি খৰিকা লোকেল মাংস এয়া আমাৰ ইউটিউবাৰ কলিয়া ৰান্ধনি কাম কৰিছে ঠিকে আছে না নিমখ হৈছে নাই হা নিমখ হালধি চব হৈছে মছলা জলকীয়া জাল হৈছে নি বেছি কি ভাল হৈছে কি কি আছে মুৰিগণ্ডা মাছৰ এইটো মাথা বেঙেনা বিলাহী আৰু গাইজ চাওক না এই পৰিৱেশটো চাওক আপোনালোকে এই ভিউটো চাওক দিছ ইজ বিউটিফুল এনএছপিসি গাইজ এতিয়া মই গাড়ীৰ ওপৰত উঠি গাড়ীৰ ওপৰৰ পৰা আপোনালোকক ভিউটো দেখাই আছো আৰু সৌৱা বেলি মূৰৰ ওপৰতে আছে আৰু এইয়া চব আপোনালোকে চাৰিওফালৰ পৰিৱেশটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এন এছ পি চিৰ প্ৰীতি ভোজৰ স্থলীৰ পৰা আৰু গাইজ এইফালে আমাৰ বিহু নৃত্য চলি আছে সকলোলৈকে ইংৰাজী নৱবৰ্ষ আৰু ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো সকলোৱে গীত পৰিৱেশন কৰি আছে আৰু অৱশেষত মোকো এটি গীত পৰিৱেশন কৰিবৰ বাবে মাইক্ৰফোন আগবঢ়াই দিছে তাৰ বাবে
गाँव दादा बहुत बहुत धन्यवाद ज्ञापन कर मरम जमाइस और एन एस पी सी खूब भल लगे एक्सुअलि परवेश तो खूब सुंदर और सकुए सुंदर भावे उपभोग कर विनम्र अनुरोध जाते सकुए भोज भात खा सुंदर भावे निजर ठाई टुकड़ा जो परिष्कार जाए तार अनुरोध थक ठीक है। प्रथम मैं एटी नील आकाशर गीते आरम्भ कर मन बलिया नाजी तो राजा मन बलिया मरमी आज लैके लिखा तुमको देखी लगी जाए जदिओ प्रेमते मरमी आज लैके पड़ा ना तुमको देखिले लगी जाए पागल पागल लगी जाए तुमको भाभी भाभी पागल पागल लगने नधरे खुली जाती मोर मने तुम्हारे मरम फुरे विचारी मोर मने तुम्हारे मरम फुरे विचारी। धन्यवाद बहुत बहुत धन्यवाद अपना थैंक यू गुसी कला कोठरुआ करी प्रतारणा करिला पागल खाना के नाम है खाना बढ़िया है ना भाल माने कबले भाषा ना बढ़िया खाना के बसारी खाना आई लव यू टिप टॉप ना आई लव यू आई लव यू यू टू बोलो प्रणव केना बा खाना लेटेस्ट है एस बढ़िया ना लिंगा ने केना खाना ए मजा मजा हां बढ़िया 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 ए बे बैठ टेस्ट कर यार केने ओ बाबा केने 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 खाना केने मजा मजा केने सुपर सुपर आज भिडिओ आपनालोके बारु केनेका पाले एटा कमेन्ट करि दिब आरु मनुस्रुति यूट्यूब चेनेलटो सबस्क्राइब करिब थैंक यू थैंक यू।